এই আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো অৰুণিমা গোস্বামীয়ে। এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল, হিন্দুস্তান কাগজ কলৰ কৰ্মচাৰীসকলৰ সন্তানক PhD চিকিৎসা শিক্ষা, অভিযান্ত্ৰিক আৰু অন্যান্য অধ্যাপনামুখী স্নাতকোত্তৰ পাঠ্যক্ৰমৰ বাবে 1,00,000 টকাকৈ এককালীন সাহায্য আগবঢ়াবলৈ ৰাজ্য চৰকাৰৰ সিদ্ধান্ত, নাগৰিকত্ব সংশোধনী আইনৰ জৰিয়তে ৰাজ্যখনত 3.5 লাখৰ পৰা 4 লাখ লোকে ভাৰতীয় নাগৰিকত্ব লাভ কৰিব বুলি বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গুৱাহাটীত মন্তব্য, অহা 1 ফেব্ৰুৱাৰী 2020-21 বিত্তীয় বৰ্ষৰ কেন্দ্ৰীয় বাজেট, 31 জানুৱাৰীৰ পৰা সংসদৰ বাজেট অধিৱেশন, নাগৰিকত্ব সংশোধনী আইনৰ আওতাৰ পৰা বাহিৰত থকা অৰুণাচল প্ৰদেশৰ চাকমা আৰু হাজং শৰণাৰ্থীসকলক এই আইনৰ অধীনত নাগৰিকত্ব প্ৰদানৰ প্ৰশ্নই নুঠে বুলি ৰাজ্য বিধানসভাত ৰাজ্যখনৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৰ মন্তব্য, আৰু 6,000ৰো অধিক খেলুৱৈৰ অংশগ্ৰহণেৰে গুৱাহাটীত কাইলৈৰ পৰা তৃতীয় খেলো ইণ্ডিয়া যুৱ ক্ৰীড়া সমাৰোহ। অসম চৰকাৰে আজি ৰাজ্যখনৰ জনসাধাৰণৰ কল্যাণ আৰু সবলীকৰণৰ লক্ষ্যৰে এলানি অভিলাষী আঁচনি গ্ৰহণ কৰিছে। বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আজি জনতা ভৱনত আয়োজিত এখন সংবাদমেলত এই আঁচনি আৰু কাৰ্যসূচীসমূহ ঘোষণা কৰে। এই অনুসৰি হিন্দুস্তান কাগজ কলৰ কৰ্মচাৰীসকলৰ অসমত বা ৰাজ্যৰ বাহিৰত অধ্যয়নৰত সন্তানে শিক্ষাৰ ক্ষেত্ৰত এককালীন সাহায্য লাভ কৰিব। PhD চিকিৎসাবিদ্যা, অভিযান্ত্ৰিক আৰু অন্যান্য অধ্যাপনামুখী স্নাতকোত্তৰ পাঠ্যক্ৰমৰ বাবে 1,00,000 টকাকৈ এককালীন অৰ্থ সাহায্য আগবঢ়োৱা হ'ব। একেদৰে স্নাতকোত্তৰ আৰু অন্যান্য পাঠ্যক্ৰমৰ বাবে 75,000, স্নাতক আৰু কাৰিকৰী পাঠ্যক্ৰমৰ বাবে 50,000 টকাকৈ আগবঢ়োৱা হ'ব। আনহাতে উচ্চতৰ মাধ্যমিক পৰ্যায়ত অধ্যয়নৰ বাবে 25,000 টকা আৰু দশম শ্ৰেণীলৈকে অধ্যয়নৰত কাগজ কলৰ কৰ্মচাৰীৰ সন্তানক 10,000 টকাকৈ শৈক্ষিক সাহায্য প্ৰদান কৰা হ'ব। এই সাহায্য লাভ কৰিবলৈ তেওঁলোকে অনলাইন আবেদন কৰিব লাগিব। ইফালে ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানত নিয়োজিত ঠিকাভিত্তিক কৰ্মচাৰীয়ে এতিয়াৰে পৰা বছৰি 5,00,000 টকা পৰ্যন্ত চিকিৎসা সাহায্য লাভ কৰিব বুলি মন্ত্ৰীগৰাকীয়ে ঘোষণা কৰিছে। সৰ্বশিক্ষাৰ শিক্ষক, টেট শিক্ষক, ৰাজ্যিক পুলৰ শিক্ষক আৰু হাইস্কুলৰ অতিৰিক্ত শিক্ষকসকলকো এই আঁচনিয়ে অতি সোনকালে সামৰি ল'ব। ইয়াৰ দ্বাৰা প্ৰায় 1,25,000 পৰিয়ালে স্বাস্থ্যসেৱাৰ নিৰাপত্তা লাভ কৰিব। ৰাজ্য চৰকাৰৰ অধীনত দিব্যাংগ কৰ্মচাৰীসকলে এতিয়াৰে পৰা বাহন ক্ৰয় কৰাৰ বাবে 4% সুদৰ ক্ষেত্ৰত ৰাজসাহায্য লাভ কৰিব বুলিও মন্ত্ৰীগৰাকীয়ে ঘোষণা কৰিছে। ৰাজ্যৰ বিত্তমন্ত্ৰী আৰু নেডাৰ আহায়ক হিমন্ত বিশ্ব শৰ্মাই কৈছে যে নাগৰিকত্ব সংশোধনী আইনৰ জৰিয়তে ৰাজ্যখনত 3.5 লাখৰ পৰা 4 লাখ লোকে নাগৰিকত্ব লাভ কৰিবলৈ সক্ষম হ'ব। গুৱাহাটীত আজি সাংবাদিকৰ সৈতে হোৱা কথা বতৰাত মন্ত্ৰীগৰাকীয়ে এই কথা প্ৰকাশ কৰে। তেওঁ লগতে কয় যে নতুনকৈ অহা কোনো লোকে এই আইনৰ অধীনত নাগৰিকত্ব লাভ কৰিব নোৱাৰে। কংগ্ৰেছৰ শাসনকালতে ৰাজ্যখনত বসবাস কৰি থকা লোকসকলৰ একাংশইহে এই নাগৰিকত্ব লাভ কৰিব পাৰিব। তেওঁ লগতে কয় যে এই আইনৰ বিৰোধিতা কৰি প্ৰতিবাদ অব্যাহত ৰখা লোকসকলৰ সৈতে আলোচনা কৰিবলৈ চৰকাৰ সাজু আছে যদিও এই প্ৰতিবাদে ৰাজনৈতিক ৰূপ লৈছে বুলিও মন্ত্ৰী শৰ্মাই জানিবলৈ দিয়ে। প্ৰতিবাদকাৰী একাংশ সংগঠনে বিজেপিক ৰাজনৈতিক লক্ষ্য কৰি লৈছে বুলি মন্ত্ৰীগৰাকীয়ে মন্তব্য কৰে। ইফালে ৰাজ্যৰ বিভিন্ন ঠাইত আজিও সদৌ অসম ছাত্ৰ সন্থাকে ধৰি বিভিন্ন সংগঠনে নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে। অহা 1 ফেব্ৰুৱাৰী 2020-21 বিত্তীয় বৰ্ষৰ কেন্দ্ৰীয় বাজেট সংসদত উত্থাপন কৰা হ'ব। আনহাতে 31 জানুৱাৰীত অৰ্থনৈতিক সমীক্ষা প্ৰকাশ কৰা হ'ব। সংসদৰ বাজেট অধিৱেশন 31 জানুৱাৰীৰ পৰা আৰম্ভ হ'ব। চৰকাৰী সূত্ৰ প্ৰকাশ কৰা মতে সংসদীয় পৰিক্ৰমা বিষয়ক কেবিনেট কমিটীয়ে কালি নতুন দিল্লীত এখন গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হৈ বাজেট অধিৱেশন 2টা পৰ্যায়ত অনুষ্ঠিত কৰিবলৈ পৰামৰ্শ আগবঢ়ায়। সেই অনুসৰি প্ৰথম পৰ্যায়ৰ বাজেট অধিৱেশন 31 জানুৱাৰীৰ পৰা 11 ফেব্ৰুৱাৰীলৈ আৰু দ্বিতীয় পৰ্যায়ৰ অধিৱেশন 2 মাৰ্চৰ পৰা 3 এপ্ৰিললৈ অনুষ্ঠিত হ'ব। জলসিঞ্চন মন্ত্ৰী ভৱেশ কলিতাই বিভাগটোৰ অধীনৰ ঠিকাদাৰসকলক কামৰ মানৰ সৈতে কোনোধৰণৰ আপোচ নকৰাকৈ নিৰ্ধাৰিত সময়ৰ ভিতৰত কাম সম্পূৰ্ণ কৰিবলৈ নিৰ্দেশ দিছে। আজি গুৱাহাটীত প্ৰধানমন্ত্ৰী কৃষি সিঁচাই যোজনাৰ কাম কাজৰ অগ্ৰগতিৰ বুজ লৈ মন্ত্ৰীগৰাকীয়ে এই নিৰ্দেশ দিয়ে। শ্ৰীকলিতাই পৰ্যালোচনা বৈঠকত অংশ লোৱা জলসিঞ্চন বিভাগৰ আয়ুক্ত সচিব, মুখ্য অভিযন্তা আৰু ঠিকাদাৰসকলক ক্ষিপ্ৰতাৰে কামসমূহ সম্পূৰ্ণ কৰিবলৈ নিৰ্দেশ দিয়ে। ৰাজ্যৰ অভিলাষী জিলাসমূহৰ অন্যতম দৰং জিলাৰ 402খন নিম্ন আৰু উচ্চ মাধ্যমিক বিদ্যালয়ৰ বৈদ্যুতিকীকৰণ কাৰ্যসূচী আজি আনুষ্ঠানিকভাৱে শুভাৰম্ভ কৰা হয়। নুমলীগড় শোধনাগাৰৰ সামাজিক দায়বদ্ধতা আঁচনিৰ অধীনত এই কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। এই উপলক্ষে মঙলদৈ প্ৰণামী ভৱনত আয়োজিত এটা অনুষ্ঠানত শোধনাগাৰৰ বিষয়ে তেওঁলোকৰ এই আঁচনিয়ে জিলাখনৰ শিক্ষাৰ দিশটোৰ উন্নয়ন সাধন কৰিব বুলি আশা প্ৰকাশ কৰে। তেওঁলোকে 4টা কিস্তিত এই ধনৰাশি প্ৰদান কৰিব। ইয়াৰে প্ৰথম আৰু দ্বিতীয় কিস্তিত 40% আৰু তৃতীয় আৰু চতুৰ্থ কিস্তিত 10% ধন দিয়া হ'ব। এই অনুষ্ঠানত মঙলদৈৰ সাংসদ দিলীপ শইকীয়া, বিধায়ক গুৰুজ্যোতি দাস, বিনন্দ কুমাৰ শইকীয়াকে ধৰি ভালেমান ব্যক্তি উপস্থিত থাকে। খেলো ইণ্ডিয়া ইউথ গেমছ 2020 3rd এডিশ্যনৰ খেল অহা 10 জানুৱাৰীৰ পৰা 22 জানুৱাৰীলৈকে
গুৱাহাটীত অনুষ্ঠিত হ'ব। মই আশা ৰাখিছোঁ অসমৰ জনগণে এই 13 জনীয়া খেলো ইণ্ডিয়া ইউথ গেমছ 2020 সফল ৰূপ দিবৰ নিমিত্তে সকলোৱে আন্তৰিকতাৰে সহযোগিতা আগবঢ়াব। পূৰ্বৰ দৰে গুৱাহাটী বুকুত বসবাস কৰা পৰম শ্ৰদ্ধাৰ আইজিও প্ৰতিখন খেল আন্তৰিকতাৰে উপভোগ কৰিব। আমি উঠি অহা প্ৰজন্মক সুস্থ সবল একো একোগৰাকী আদৰ্শ সফল ব্যক্তি হিচাপে প্ৰতিষ্ঠা কৰিব লাগিব। সেই লক্ষ্যৰে ভাৰতবৰ্ষৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই খেলো ইণ্ডিয়াৰ যোগেদি উঠি অহা প্ৰজন্মক শক্তিশালীভাৱে গঢ় দিয়াৰ নিমিত্তে প্ৰয়াস কৰিছে। আহক আমি সকলোৱে মিলি এই 13 জনীয়া কাৰ্যসূচী সফল কৰি তোলোঁ। মই ইংৰাজী নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা জনাই প্ৰতিগৰাকী অসমৰ পৰম শ্ৰদ্ধাৰ ব্যক্তিক আন্তৰিকতাৰে পুনৰবাৰ আহ্বান জনাইছোঁ, আহক আমি সকলোৱে মিলি খেলো ইণ্ডিয়া ইউথ গেমছ 2020 সফল কৰি তোলোঁ। ধন্যবাদ। শ্ৰোতাসকলে সন্ধিয়াৰ আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। অৰুণাচল প্ৰদেশৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৱে কৈছে যে নাগৰিকত্ব সংশোধনী আইনৰ আওতাৰ পৰা বাহিৰত ৰখা অৰুণাচল প্ৰদেশৰ চাকমা আৰু হাজং শৰণাৰ্থীসকলক এই আইনৰ অধীনত নাগৰিকত্ব প্ৰদানৰ প্ৰশ্নই নুঠে। ৰাজ্য বিধানসভাৰ চলিত অধিৱেশনৰ প্ৰশ্নোত্তৰ কালত বিধায়ক নিনং এৰিঙৰ এটা প্ৰশ্নৰ উত্তৰত শ্ৰীখাণ্ডুৱে এই কথা প্ৰকাশ কৰে। তেওঁ কয় যে ৰাজ্যখনৰ ইনাৰ লাইন পাৰ্মিট ব্যৱস্থা অধিক শক্তিশালী কৰাটো অতি প্ৰয়োজন হৈ পৰিছে। বিষয়টোৰ আলোচনাৰ বাবে অতি সোনকালে তেওঁৰ চৰকাৰে এখন সৰ্বদলীয় বৈঠক আহান কৰিব বুলি তেওঁ প্ৰকাশ কৰে। শ্ৰীখাণ্ডুৱে লগতে কয় যে অৰুণাচল প্ৰদেশক 1894 চনৰ চীন পাৰ্বত্য নিয়ামকৰ অধীনতো সুৰক্ষা প্ৰদান কৰা হৈছে। গুৱাহাটীত কাইলৈৰ পৰা তৃতীয় খেলো ইণ্ডিয়া যুৱ ক্ৰীড়া সমাৰোহ অনুষ্ঠিত হ'ব। এই উপলক্ষে কাইলৈ বিয়লি গুৱাহাটীৰ সৰুসজাই ষ্টেডিয়ামত সমাৰোহৰ উদ্বোধনী অনুষ্ঠানৰ আয়োজন কৰা হৈছে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই প্ৰতিযোগিতা আনুষ্ঠানিকভাৱে শুভাৰম্ভ কৰিব। অনুষ্ঠানত কেন্দ্ৰীয় ক্ৰীড়ামন্ত্ৰী কিৰেণ ৰিজিজু উপস্থিত থাকিব। কাইলৈৰ উদ্বোধনী অনুষ্ঠানত বৰ্ণাঢ্য সাংস্কৃতিক কাৰ্যসূচীও গ্ৰহণ কৰা হ'ব। ইফালে সমাৰোহৰ সৈতে সংগতি ৰাখি আজিৰে পৰা কাবাডী আৰু জিমনাষ্টিকছৰ প্ৰাৰম্ভিক খেলসমূহ আৰম্ভ হৈছে। কাইলৈ আৰ্চাৰী, জুডো, টেবুল টেনিছ আৰু ভলীবলৰ প্ৰতিযোগিতা আৰম্ভ হ'ব। খেলো ইণ্ডিয়া যুৱ ক্ৰীড়া সমাৰোহ 2020ৰ মুখ্য কাৰ্যবাহী বিষয়া অবিনাশ যোশীয়ে কয় যে ইতিমধ্যে এই ক্ৰীড়া সমাৰোহ সুচাৰুৰূপে অনুষ্ঠিত কৰাৰ বাবে প্ৰয়োজনীয় সকলো প্ৰস্তুতি সম্পূৰ্ণ হৈছে। প্ৰতিযোগিতাৰ 20টা শিতানত প্ৰায় 6,500 খেলুৱৈয়ে অংশগ্ৰহণ কৰিছে। 650 গৰাকী খেলুৱৈৰে অসমৰ প্ৰতিযোগিতাৰ ক্ষেত্ৰত দ্বিতীয় স্থানত আছে। শ্ৰী যোশীয়ে কয় যে প্ৰতিযোগিতাৰ খেলসমূহৰ কাৰিকৰী দিশটো আন্তঃৰাষ্ট্ৰীয় মানৰ হ'ব। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই ক্ৰীড়া সমাৰোহ সফল কৰি তোলাৰ ক্ষেত্ৰত সকলোৰে সহযোগিতা কামনা কৰিছে। শ্ৰী সোণোৱালে শিক্ষক শিক্ষয়িত্ৰী আৰু অভিভাৱকসকলক প্ৰতিযোগিতাৰ খেলসমূহ আহি উপভোগ কৰাৰ বাবে ল'ৰা ছোৱালীক উদগনি যোগাবলৈ আহান জনাইছে। উল্লেখযোগ্য যে গুৱাহাটী মহানগৰীৰ 11টা স্থানত অনুষ্ঠিত এই খেলসমূহ দৰ্শকে বিনামূলীয়াকৈ চাব পাৰিব। আনহাতে আকাশবাণীৰ বাতৰি বিভাগে আজি নিশা 9:30 বজাত খেলো ইণ্ডিয়া যুৱ ক্ৰীড়া সমাৰোহ উপলক্ষে এই সমাৰোহৰ মুখ্য কাৰ্যবাহী বিষয়া অবিনাশ যোশী আৰু যুটীয়া মুখ্য কাৰ্যবাহী বিষয়া এ অংগামথুৰ সৈতে হোৱা এটা আছুতীয়া সাক্ষাৎকাৰ প্ৰচাৰ কৰিব। FM গোল্ড চেনেল আৰু অতিৰিক্ত ফ্ৰিকুৱেঞ্চিসমূহত এই সাক্ষাৎকাৰ শুনিবলৈ পোৱা যাব। আকাশবাণী গুৱাহাটীৰ খ শাখাযোগে অনুষ্ঠানটো ৰিলে কৰা হ'ব। আকাশবাণী গুৱাহাটীৰ FM মহাবাহুযোগে আজি নিশা 9:30 বজাৰ পৰা প্ৰচাৰ হ'বলগীয়া ফোন ইন অভিমত অনুষ্ঠানত খেলো ইণ্ডিয়াৰ ৰাজ্যিক উপদেষ্টা সমিতিৰ সদস্য সচিব লক্ষ্য কোঁৱৰ মুখ্য অতিথি হিচাপে উপস্থিত থাকিব। শ্ৰোতাসকলে অনুষ্ঠান চলি থকা সময়ত 03-6126-2325 আৰু 2-6-6-1876 নম্বৰলৈ ফোন কৰি শ্ৰীকোঁৱৰৰ সৈতে গুৱাহাটীত অনুষ্ঠিত তৃতীয় খেলো ইণ্ডিয়া যুৱ ক্ৰীড়া সমাৰোহ সম্পৰ্কে জানিব পাৰিব। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ শুনক। হিন্দুস্তান কাগজ কলৰ কৰ্মচাৰীসকলৰ সন্তানক PhD চিকিৎসা শিক্ষা, অভিযান্ত্ৰিক আৰু অন্যান্য অধ্যাপনামুখী স্নাতকোত্তৰ পাঠ্যক্ৰমৰ বাবে 1,00,000 টকাকৈ এককালীন সাহায্য আগবঢ়াবলৈ ৰাজ্য চৰকাৰৰ সিদ্ধান্ত। নাগৰিকত্ব সংশোধনী আইনৰ জৰিয়তে ৰাজ্যখনত 3,50,000ৰ পৰা 4,00,000 লোকে ভাৰতীয় নাগৰিকত্ব লাভ কৰিব বুলি বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গুৱাহাটীত মন্তব্য। অহা 1 ফেব্ৰুৱাৰী 2020-21 বিত্তীয় বৰ্ষৰ কেন্দ্ৰীয় বাজেট, 31 জানুৱাৰীৰ পৰা সংসদৰ বাজেট অধিৱেশন, নাগৰিকত্ব সংশোধনী আইনৰ আওতাৰ পৰা বাহিৰত ৰখা অৰুণাচল প্ৰদেশত চাকমা আৰু হাজং শৰণাৰ্থীসকলক এই আইনৰ অধীনত নাগৰিকত্ব প্ৰদানৰ প্ৰশ্নই নুঠে বুলি ৰাজ্য বিধানসভাত ৰাজ্যখনৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৰ মন্তব্য আৰু 6,000ৰো অধিক খেলুৱৈৰ অংশগ্ৰহণেৰে গুৱাহাটীত কাইলৈৰ পৰা তৃতীয় খেলো ইণ্ডিয়া যুৱ ক্ৰীড়া সমাৰোহ। এতিয়াৰ আঞ্চলিক বাতৰি ইমানতে অন্ত পৰিল।